এটা ভেদ হোৱা নাই সঞ্চালকৰ অঞ্জু কাণ্ডৰ ৰহস্য হাতটা দিনে জেৰা চলায়ো মনিৰ খানৰ পৰা কোনো বিশেষ তথ্য উলিয়াব নোৱাৰিলে আৰক্ষীয়ে এপিনে আৰক্ষীৰ জেৰাৰ অন্তত অভিযুক্ত মনিৰক প্ৰেৰণ কৰা হৈছে জেললৈ মনিৰ খানক জেললৈ প্ৰেৰণ কৰা হৈছে মনিৰ খান সেইগৰাকী মনিৰ খান অঞ্জু দৰ্জীৰ হত্যাকাণ্ডৰ সৈতে নাম হাঙুৰ খোৱা অঞ্জু দৰ্জীৰ প্ৰেমিক মনিৰ খান এই ঘটনা সংঘটিত হৈছিল পূৰ্বাসা এপাৰ্টমেণ্টত সকলোৰে নিশ্চয় মনত আছে অঞ্জু দৰ্জী নামৰ এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছিল বোকাজানৰ যুৱতী আছিল আৰু অঞ্জু দৰ্জীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ সময়তে গোটেই ঘটনাটো ৰহস্যৰ সৃষ্টি হৈছিল কাৰণ উঁৱলি গৈছিল মৃতদেহ ঘটনা আৰম্ভণি হৈছিল এনেধৰণৰ মনিৰ খানে ফোন কৰিছিল তেওঁলোকে থকা ফ্লেটটোৰ মালিকৰ ঘৰলৈ মালিকলে ফোন কৰি কৈছিল যে অঞ্জুৰ তেওঁ খবৰ পোৱা নাই আজি বহুদিনে হ'ল 13 দিন মানি হ'ল গতিকে গৈ খবৰ ল'ব লাগে মালিক আহিছিল অৰ্থাৎ সেই ফ্লেটৰ স্বত্বাধিকাৰী আহিছিল পূৰ্বাসা এপাৰ্টমেণ্টলৈ আহি তেওঁলোকে প্ৰত্যক্ষ কৰিছিল উঁৱলি যোৱা এটা মৃতদেহ ঘটনাৰ গতি লৈছিল আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছিল তদন্ত আৰম্ভ হৈছিল কিন্তু মনিৰ খান পলাতক অৱস্থাত আছিল আৰু কিছুদিনৰ পিছত মনিৰ খানে আত্মসমৰ্পণ কৰিছিল এতিয়া কথা হৈছে পূৰ্বাসা এপাৰ্টমেণ্টৰ চিচিটিভিত কিন্তু একো আবদ্ধ নাছিল মনিৰ খান কোন সময়ত ওলাই গৈছিলে কেতিয়া সোমাইছিলে অঞ্জু সেইকেইদিনত ওলাইছিল নাই তেনেকুৱা ধৰণৰ কোনো চিচিটিভি ফুটেজ আৰক্ষীৰ হাতত নপৰিল ফৰেনচিক দল ঘটনাস্থলীত উপস্থিত হ'ল আৰক্ষীৰ দল উপস্থিত হ'ল আৰু এটা সময়ত মনিৰ খানে আহি আত্মসমৰ্পণ কৰিলে আত্মগোপন কৰি থকা মনিৰ খানে আত্মসমৰ্পণ কৰাৰ লগে লগে মনিৰ খানক সোধা পোছা আৰম্ভ হ'ল মনিৰ খানে আত্মগোপন কৰি আছিল কিন্তু গুৱাহাটীতে এগৰাকী ৰাজনৈতিক নেতাৰ আশীষ ধন্য হৈছে মনিৰ খান মনিৰ খানৰ সম্পৰ্কীয় তেওঁ মনিৰ খান বিবাহিত মনিৰ খান সন্তানৰ পিতৃ লিভিনত আছিল অঞ্জু দৰ্জী আৰু মনিৰ খান এতিয়া কথা হৈছে ঘটনা কি ঘটিছিল মনিৰ খানক যেতিয়া আদালতলৈ লৈ যোৱা হৈছিল তেতিয়া মনিৰ খানে কৈছিল যে অঞ্জুক তেওঁ হত্যা নাই কৰা তেওঁ কান্দিও উঠিছিল তেওঁ কৈছিল যে অঞ্জুক মই হত্যা নাই কৰা মই ভয়তেহে পলাই আছিলোঁ অঞ্জুক হত্যা নাই কৰা কাৰণ মই আৰু অঞ্জুৱে পাৰ্টি কৰিবলৈ তেওঁলোকে এখন বাৰলৈ গৈছিল সুৰাপান কৰিছিল নিশা আহি কাজিয়া হৈছিল তাৰপিছত মনিৰ খান ওলাই গৈছিল আৰু যেতিয়া মনিৰ খান ৰুমলৈ উভতি আহিছিল তেতিয়া অঞ্জুক চিত্ৰ অৱস্থাত উদ্ধাৰ কৰিছিল মনিৰে ভয় খাইছিল অঞ্জুৰ মৃতদেহ আনি তেওঁ বিচনাত পেলাইছিল আৰু তাৰপিছতে তেওঁ অন্তৰ্ধান হৈছিল ভয়তে সেই ভাষ্য আছিল মনিৰ খান আদালতলৈ লৈ যোৱাৰ সময়ছোৱাত সোধা পোছা কৰি থকা হৈছিল আৰু জেৰাটো কিন্তু মনিৰ খানে এতিয়ালৈকে হৈ নাই কৰা যে এয়া হত্যাকাণ্ড আৰু সেই হত্যাকাণ্ড সংঘটিত কৰিছে মনিৰ খানে বুলি এতিয়ালৈকে মানি লোৱা নাই হত্যাকাণ্ডৰ কথা এতিয়াও অপেক্ষাত আছে মনিৰ খান লগতে অঞ্জু দৰ্জীৰ পৰিয়ালবৰ্গ মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টৰ বাবে বা ফৰেনচিক দলে ঘটনাস্থলীত কি পালে এতিয়ালৈকে সেই কথাবোৰ স্পষ্ট নহয় যে ফৰেনচিক দলে ঘটনাস্থলীত কি পালে পষ্টমৰ্টেম ৰিপৰ্ট এতিয়ালৈকে পোৱা হোৱা নাই গতিকে গোটেই কথাখিনি নিৰ্ভৰ কৰিব ফৰেনচিক দলৰ ৰিপৰ্ট আৰু পষ্টমৰ্টেম অৰ্থাৎ মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টৰ ওপৰত কিন্তু মনিৰ খানক জেললৈ প্ৰেৰণ কৰা হৈছে মনিৰ খানক জেললৈ প্ৰেৰণ কৰাৰ লগে লগে হয়তো এতিয়া গোটেই কথাবোৰ এয়া এক হত্যাকাণ্ড হ'ব পাৰে বুলি সন্দেহ কৰিব পাৰি কিন্তু আত্মহত্যাও হ'ব পাৰে সেয়া নিৰ্ভৰ কৰিব ফৰেনচিকৰ ৰিপৰ্ট আৰু মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্টৰ ওপৰত কিন্তু অঞ্জু দৰ্জীৰ পৰিয়ালৰ দাবী যে হয়তো মেনেজ হ'ব পাৰে নেকি আৰক্ষী মেনেজ হ'ব পাৰে নেকি মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট মেনেজ কৰিব পৰা যাব নেকি এনেকুৱা ধৰণৰ কিছু সন্দেহজনক প্ৰশ্ন উত্থাপন কৰিছে অঞ্জু দৰ্জীৰ পৰিয়ালবৰ্গই কাৰণ অঞ্জু দৰ্জীৰ পৰিয়ালৰ এটাই অভিযোগ মনিৰ খানৰ সৈতে অঞ্জু দৰ্জীৰ যি সম্পৰ্ক আছিল সেই সম্পৰ্কত কিন্তু যথেষ্ট তৰ্ক বিতৰ্ক কাজিয়া আছিল আৰু তেওঁলোকৰ মাজত ইমানেই কাজিয়া হৈছিলে অঞ্জুৱে তেওঁক বিবাহ কৰিবৰ বাবে এটা প্ৰেছাৰ দিছিল বুলিও পৰিয়ালবৰ্গই জানিবলৈ দিছে গতিকে গোটেই কথাখিনি তদন্তৰ শেষত পোহৰলৈ আহিব এতিয়ালৈকে কিন্তু একো কথাই স্পষ্ট নহয় শীঘ্ৰে স্থানান্তৰ হ'ব ফাঁচী বজাৰৰ পাইকাৰী বজাৰ ফাঁচী বজাৰৰ পৰা পাইকাৰী বজাৰ স্থানান্তৰ হ'ব পাৰে চাংচাৰী অথবা উত্তৰ গুৱাহাটীলৈ মহানগৰীত যানজঁটৰ সমস্যা দূৰ কৰাৰ বাবে এই পৰিকল্পনা হাতত লৈছে ৰাজ্য চৰকাৰে অন্তৰ্ধান হ'ব ফাঁচী বজাৰ উত্তৰলৈ গতি গুৱাহাটীত ফাঁচী বজাৰ উত্তৰ পূৰ্বাঞ্চলৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰ ব্যৱসায়িক ৰাজধানী এই ফাঁচী বজাৰ এতিয়া উত্তৰলৈ গতি কৰিব অৰ্থাৎ উত্তৰ গুৱাহাটীলৈ স্থানান্তৰ কৰা হ'ব ফাঁচী বজাৰক ৰাজ্য চৰকাৰৰ এক বিশেষ পৰিকল্পনা গুৱাহাটী মহানগৰীত বৃদ্ধি হৈ অহা প্ৰবল যানজঁটৰ কাৰণে এতিয়া ফাঁচী বজাৰক উত্তৰ গুৱাহাটীলৈ স্থানান্তৰৰ এক পৰিকল্পনা গ্ৰহণ কৰিছে চৰকাৰে জি এম ডিৰ প্ৰস্তাৱ মৰ্মে এই পৰিকল্পনাৰ এতিয়া বিচাৰ বিবেচনা কৰি আছে চৰকাৰে
ফাঁসি বজার অসম তথা উত্তর পূর্বাঞ্চলের যি ব্যবসায়িক প্রাণকেন্দ্র এই ফাঁসি বজারত দৈনিক হাজার হাজার লোকের সমাগম হয় যার বাবে যানজটর সমস্যা অনিয়ন্ত্রিত হয়ে উঠিছে ফাঁসি বজার অঞ্চলত এই যানজটর সমস্যা সমাধানের বাবে শেহতীয়াক হাজার হাজার কোটি টাকা ব্যয় সাপেক্ষে কেইবাখনো দীঘলীয়া উড়ন সেতু মুকলি করা হয়েছে গুৱাহাটীত নীলাচল উড়ন সেতু মালিগাঁওত শ্রদ্ধাঞ্জলি উড়ন সেতু জুরোদত কিন্তু তথাপিও জানো যানজট হ্রাস পাইছে আর এই যানজটর সমস্যা সমাধান করার স্বার্থতে এটা ফাঁসি বজার উত্তর গুৱাহাটীত স্থানান্তর করার পরিকল্পনা গ্রহণ করেছে সরকারে যাক লৈ এতিয়া সমগ্র অসম তথা উত্তর পূর্বাঞ্চলতে প্রতিক্রিয়ার সৃষ্টি হয়েছে যে এদেও দুদেওক গুৱাহাটীখন এতিয়া উত্তরলৈ গতি করব নাকি প্রসঙ্গক্রমে উল্লেখ করব লাগিব যে গুৱাহাটী উচ্চ ন্যায়ালয় উত্তর গুৱাহাটীলৈ স্থানান্তর করার একটা সিদ্ধান্ত গ্রহণ করেছিল সরকারে আমিনগাঁওত গুৱাহাটী উচ্চ ন্যায়ালয় স্থানান্তর করা হব কিন্তু অধিবক্তা সমাজের ব্যাপক প্রতিক্রিয়া আর প্রতিবাদের অন্তত সরকারে সেই সিদ্ধান্ত সাময়িকভাবে স্থগিত রাখিলে কিন্তু এইবার পাল ফাঁসি বজার ফাঁসি বজার একটা বৃহৎ অঞ্চল যে ব্যবসায়িক অঞ্চল ইয়ারে পাইকারি ব্যবসায়িক প্রতিষ্ঠান উত্তর গুৱাহাটীর লজিস্টিক পার্কলৈ স্থানান্তর করার পরিকল্পনা গ্রহণ করেছে আর এই পরিকল্পনা বাস্তবত রূপায়িত হব যেতিয়াই গুৱাহাটী আর উত্তর গুৱাহাটীর মাজত ব্রহ্মপুত্রের উপর দলংখন সম্পূর্ণ হয়ে উঠিব যুদ্ধংদেহী গতিরে বর্তমান দলংখনের নির্মাণ কার্য চলি আছে আর এই দলংখন সম্পূর্ণ হলে উত্তর গুৱাহাটীর ভরলু সংযোগী এই দলংখনের নির্মাণ কার্য সম্পূর্ণ হলেই উত্তর গুৱাহাটীত নির্মাণ করা লজিস্টিক পার্কলৈ স্থানান্তর করা হব ফাঁসি বজারের পাইকারি ব্যবসায়িক প্রতিষ্ঠান গুৱাহাটীত জনবসতি বৃদ্ধি পাইছে গুৱাহাটীত এতিয়া ব্যবসায় বাণিজ্য বৃদ্ধি পাইছে আর তার প্রেক্ষিতত এতিয়া যানজটর সমস্যা বৃদ্ধি পাইছে গুৱাহাটীত বিশেষকৈ পাইকারি বজারত ফাঁসি বজারের পাইকারি বজারত হাজার হাজার ট্রাকর সমাগম হয় মাল উঠা নোমা করা কেন্দ্র করে যানজটর সৃষ্টি হয় আর এই অজুহাতত এতিয়া ফাঁসি বজার উত্তর গুৱাহাটীলৈ নিয়ার বাবে পরিকল্পনা গ্রহণ করেছে যার বাবে এতিয়া রাইজে কৈছে যে এদেও দুদেওক এতিয়া সমগ্র গুৱাহাটীখনেই উত্তর গুৱাহাটীলৈ নিব নেকি সরকারে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে সোমবারে দর্শন করলে তিরুপতি বালাজী মন্দির এগারী উপাসকর রূপ মন্দির চৌহদত প্রবেশ করে প্রধানমন্ত্রী কামনা করলে দেশবাসীর কল্যাণের বিচারে পাঁচ রাজ্যের বিধানসভা নির্বাচনের জয় আশীষ শিরত ত্রিপুণ্ড দেহত পারম্পরিক ধুতি অঙ্গবস্ত্র এই হাজিরেই তিরুপতি বালাজী মন্দির দর্শন প্রধানমন্ত্রী নরেন্দ্র মোদীর সম্মুখত লোকসভা নির্বাচনের মহারণ পাঁচ রাজ্যত চলি আছে এই মহারণের সেমিফাইনেল তেলেঙ্গানাকে ধরে পাঁচ রাজ্যের নির্বাচনত বিজয়ের আশীষ বিচারি সোমবারে পুয়ায় প্রধানমন্ত্রী মোদিয়ে দর্শন করলে তিরুপতির বালাজী প্রভু দেওবারে তেলেঙ্গানার কেবাখনো নির্বাচনী প্রচারসভাত অংশ লওয়ার পিছত সোমবারে পুয়ায় প্রধানমন্ত্রী মোদিয়ে তিরুমলার শ্রী ভেঙ্কটেশ্বর মন্দির দর্শন করবলৈ মন্দির চৌহদত উপস্থিত হল ইয়ার পিছতেই এইদরে উপাসকর পথ দেখা গল প্রধানমন্ত্রীগীক প্রভু বালাজীর পূজা অর্চনা করার পিছত হায়দ্রাবাদের এক বিশাল নির্বাচনী র্যালীত অংশগ্রহণ করলে প্রধানমন্ত্রী মোদিয়ে নিউজ ডেস্ক নিউজ 18 অসম নর্থ ইস্ট ইসরায়েল হামাসের চারিদিনিয়া যুদ্ধবিরতির আজি অন্তিমটো দিন এই যুদ্ধবিরতির সময়ত হামাসে 58 পণবন্দীক মুকলি করে দিয়ার বিপরীতে ইসরায়েলে মুকলি করে দিলে 117 পেলেস্তাইনী কারাবন্দী ইপিনে হামাসের বিরুদ্ধে যুদ্ধ পুনের তীব্রতর করার হুঙ্কার ইসরায়েলি প্রধানমন্ত্রীর গাজাত আজি চতুর্থ দিনটির কারণে শান্তি বিরাজ করেছে কিন্তু সর্বত্র চেপা উত্তেজনা ইসরায়েল আর হামাসের মাজত স্বাক্ষরিত হওয়া চুক্তি অনুসরণ
যুদ্ধ বিরতির আজি অন্তিমটো দিন শুক্রবারৰ পৰা চাৰিদিনীয়া যুদ্ধ বিরতি আৰম্ভ হৈছিল আৰু এই যুদ্ধ বিরতিয়ে আজি অন্তিমটো দিনত ভৰি দিছে আৰু এই চাৰিদিনত হামাসে ইজৰাইলক গতাই দিলে 58 জন বন্দী তাৰে 40 জন ইজৰাইলি আৰু বাকী 18 জন আন আন দেশৰ আৰু ইজৰাইলে হামাসক গতাই দিলে 117 জন পেলেস্তাইনৰ লোক যি সকল ইজৰাইলৰ বিভিন্ন জেলত যোৱা একাধিক বছৰ ধৰি বন্দী হৈ আছিল এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্নটো হৈছে এই যুদ্ধবিৰতিৰ সময়সীমা বৃদ্ধি পাব নেকি মধ্যস্থতা কৰি থকা দেশসমূহে মূলতঃ মার্কিন যুক্তৰাষ্ট্ৰ কাটাৰ আৰু ইজিপ্তে যুদ্ধবিৰতিৰ সময়সীমা বৃদ্ধি কৰাৰ পোষকতা কৰিছে কিন্তু ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে যুদ্ধৰ পোছাক পৰিধান কৰি গাজাত প্ৰৱেশ কৰি ইজৰাইল ডিফেন্স ফৰ্চেছৰ সেনাসকলক সেনাৰ জোৱানসকলক সম্বোধন কৰি স্পষ্ট কৰি দিছে যুদ্ধবিৰতি অন্ত পৰাৰ পিছতে পুনৰ আক্ৰমণ তীব্ৰতৰ কৰিব ইজৰাইল ডিফেন্স ফৰ্চেছে আৰু যেতিয়ালৈকে হামাছ নিঃশেষ নহয় তেতিয়ালৈকে যুদ্ধ ইজৰাইলে চলাই যাব ইয়াৰ লগতে কিন্তু প্ৰধানমন্ত্ৰীগৰাকীয়ে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনক প্ৰতিশ্ৰুতি দিছে যুদ্ধ বিরতি সম্প্রসার হব পাৰে যুদ্ধ বিরতির সময়সীমা বৃদ্ধি হওয়ার অবকাশ আছে যদিহে হামাসে প্রতিদিনে 10 জনকৈ বন্দীক ঘূৰাই দিয়ে সেই আকস সেই অভিশপ্ত অক্টোবর 7 তারিখের আকস্মিক আক্রমণত হামাসে 250 জন লোকক ইজরায়েলৰ পৰা বন্দী কৰি গাজালৈ লৈ গৈছিলে তেওঁলোকে মুকলি কৰিলে 58 জনক এতিয়াও বাকী কেইজনক মুকলি কৰিবলৈ বাকী গতিকে প্ৰতিদিনে যদি 10 জনকৈ বন্দীক মুকলি কৰি দিয়ে হামাসে ইজৰাইলে তেতিয়া যুদ্ধ সম্প্রসার কৰিব পাৰে যি সকল লোক স্থানান্তৰ হৈছিলে বিশেষকৈ গাজাত তেওঁলোক এই 4 দিনৰ যুদ্ধবিৰতিত ঘৰলৈ ঘূৰি অহা পৰিলক্ষিত হৈছে কিন্তু তেওঁলোকেও অনিশ্চয়তাত জীৱন পাৰ কৰিছে ভাল খবৰটো হৈছে এই 4 দিনত সাহায্য সামগ্ৰী লৈ 200খন ট্ৰাক মূলতঃ ইজিপ্তৰ সীমান্তইদি গাজাত প্ৰৱেশ কৰিছে গাজাৰ 23 লাখ লোক যোৱা 52-53 দিন ধৰি খাদ্য সংকটৰ সন্মুখীন হৈছিল পানীৰ সংকটৰ সন্মুখীন হৈছিল ঔষধৰ সংকটৰ সন্মুখীন হৈছিলে আৰু এতিয়া সেই সাহায্য সামগ্ৰীবোৰ লৈ ট্ৰাকবোৰে প্ৰৱেশ কৰাত কিছু সকাহ পাইছে গাজাবাসীয়ে পৰৱৰ্তী সময়ত যুদ্ধৰ যি যুদ্ধবিৰতিৰ সময়সীমা বৃদ্ধি হয়নে নহয় সেয়া লক্ষণীয় হ'ব একমাত্ৰ পুত্ৰৰ বিয়াৰ প্ৰাক্ষণত বিপদত পৰিছে এটা দৰিদ্ৰ পৰিয়াল দুষ্কৃতিকাৰীয়ে বিইডি নিধন কৰিলে বিয়াৰ বাবে সাঁচি ৰখা পুখুৰীৰ মাছকেইটা প্ৰতিবেদন আগবঢ়ায় বাতৰিপা বিদায়লন নমস্কাৰ ঘৰৰ পুখুৰীৰ মাছেৰে জয়ন্তৰ বিয়াখন নহব ঈৰ্ষাৰ বাবে অথলে গ'ল সকলো কষ্ট পৰিশ্ৰম অহা ফাগুন মাহত ধাৰ্য কৰা হৈছিল ৰিদীপ হাজৰিকা উৰফে জয়ন্তৰ বিয়াৰ দিন ঘৰৰ একমাত্ৰ ল'ৰা জয়ন্তৰ বিয়াৰ বাবে এপদ এপদকৈ সকলো যা যোগাৰ কৰিছিল কোনোমতে চলি থকা পৰিয়ালটোৱে পুখুৰীত বিক্ৰী নকৰাকৈ সাঁচি ৰাখিছিল মাছকেইটাও কিন্তু দেওবাৰে নিশা দুষ্কৃতিকাৰীয়ে বিহ দি নিধন কৰিলে কুইণ্টলে কুইণ্টলে মাছ ইয়াৰ পাছতে শোকত ভাগি পৰিছে কলিয়াবৰৰ দলিবাৰীৰ যুৱকজন পেটলৈ ভোকৰ ভাত মুঠিও যোৱা নাই পৰিয়ালটোৰ এই মাছখিনিৰ কাৰণে আমি আশা কৰি আছিলো ল'ৰাটো এই মানুহক মাছ ভাত খাম বুলি এতিয়া হয় মাছখিনিয়ে তেনেকুৱা কৰিলে আমি এতিয়া দুখ পাইছো তাৰমানে কিয় এনেকুৱা ইমান হিংসা কৰিব লাগে ল'ৰাটোক বাৰু এটা ল'ৰা ইমান হিংসা হ'ব নালাগে নহয় মাছসোপা গোটেই সোপা বিধাপি দিলে নহয় আমি আজি ভাতেই খোৱা নাই 3 বিঘা ভূমিৰ এটা পুখুৰীত মীন পালনেৰে স্বনিয়োজনৰ বাট মুকলি কৰিছিল জয়ন্তই কিন্তু হঠাতে ঘটি যোৱা এই ঘটনাৰ পিছতে পৰিয়ালটোৰ মূৰত ভাগি পৰিছে হৰক মাছখিনি আমি বিয়াখন চলাম তেখেতৰ শিৱচন্দ্ৰ মানে আমাৰ সম্পূৰ্ণ আমি সফলতা হ'ব নোৱাৰিলোঁ একো নাই সেইটো আমি হাৰ নামানো হাৰ কিয় মানিম আমিতো কৰ্ম সংস্থাপন ল'ৰা আমি যুঁজি যাম যুঁজি যুঁজি মৰিম কৰিলে কৰিলে সেইটো কথা একো নাই দুষ্কৃতিকাৰীয়ে বিধি নিধন কৰে প্ৰায় 1.5 লাখ টকাৰ মাছ উপায়হীন হৈ পৰিয়ালটোৱে এতিয়া কেৱল ন্যায়ৰ দাবী কৰিছে
কলিয়াবৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।